আৰু সহযোগত আৰু আমাৰ যি ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ সহযোগত এই যাত্ৰা দৰং জিলা আৰক্ষী অধীক্ষক কাৰ্যালয়ৰ পৰা দৰং জিলাৰ উপায়ুক্ত কাৰ্যালয় আৰু দৰং জিলাৰ প্ৰেছ ক্লাবৰ পৰা এই যাত্ৰা আৰম্ভ হৈছিলে বৃক্ষৰোপণেৰে 2021 বৰ্ষৰ 24 ডিচেম্বৰত। মই খোজকাঢ়ি গোটেই অসম 35খন জিলাৰ পদপথে যাত্ৰা কৰিম আৰু এই ক্ষেত্ৰত বৰ্তমান ইতিমধ্যে 12খন 13খন জিলা সমাপ্ত হৈছে। উদ্দেশ্য প্ৰকৃতি সুৰক্ষা ৰক্তদান, এই সজাগতা অভিযানটো ৰক্তদান আৰু প্ৰকৃতি সুৰক্ষাৰ যি সজাগতা অভিযান আৰম্ভ কৰিছোঁ, প্ৰতিটো খোজ আমাৰ যিসকল বনকৰ্মী বন সুৰক্ষাৰ বাবে লাগি থাকোঁতে মৃত্যুবৰণ কৰিছে, যিসকল ভাৰতীয় সৈনিকৰ মৃত্যু হৈছে, যিসকল অসম আৰক্ষীৰ মৃত্যু হৈছে, শ্বহীদ হৈছে, তেওঁলোকৰ আত্মা চিৰশান্তি কামনা কৰি তেওঁলোকৰ স্মৃতিত এই যাত্ৰা উৎসৰ্গা কৰা হৈছে। মোৰ ঘৰ হৈছে দৰং জিলা, মোৰ থানা চিপাঝাৰ আৰু লগতে মোৰ গাঁওখনৰ নাম হৈছে ভেৰুৱা দল আৰু মোৰ নাম শ্ৰী গৌৰী শংকৰ কলিতা। এতিয়ালৈকে মই এনেকে বুলি কওঁতে মই 2019 বৰ্ষৰ 30 ডিচেম্বৰ দেলহিলৈকে গৈছিলোঁ। দেলহি 1 মাৰ্চত গৈ ৰাষ্ট্ৰপতি ভৱনৰ সন্মুখত পাইছিলোঁ আৰু তাৰপিছত এনেকে দৰং জিলাত বিভিন্ন কাৰ্যসূচী লৈ আহিছিলোঁ, পদযাত্ৰাৰ লগতে বৃক্ষৰোপণৰ কাৰ্যসূচীৰে। আৰু ইতিমধ্যে এতিয়া আকৌ দীঘলীয়া এক অনুষ্ঠান হিচাপে দীঘলীয়া পদযাত্ৰা বুলি ক'লে এই অসম যাত্ৰাটো আৰম্ভ হৈছে। আৰক্ষীয়ে সুৰক্ষা দিয়ে, হয় নিশ্চয়, অসম আৰক্ষীৰ সঞ্চালক ভাস্কৰ জ্যোতি মহন্ত ছাৰে যি মোক সহায় সহযোগিতা আগবঢ়াইছে সেয়া মই কৃতজ্ঞতা স্বীকাৰ কৰিবই লাগিব। আৰু লগতে এই ক্ষেত্ৰত সহায় কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱে আৰু অসম আৰক্ষীৰ সহযোগত আৰু আমাৰ যি ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ সহযোগত এই যাত্ৰা দৰং জিলা আৰক্ষী অধীক্ষক কাৰ্যালয়ৰ পৰা দৰং জিলাৰ উপায়ুক্ত কাৰ্যালয় আৰু দৰং জিলাৰ প্ৰেছ ক্লাবৰ পৰা এই যাত্ৰা আৰম্ভ হৈছিলে বৃক্ষৰোপণেৰে 2021 বৰ্ষৰ 24 ডিচেম্বৰত। মই খোজকাঢ়ি গোটেই অসম 35খন জিলাৰ পদপথে যাত্ৰা কৰিম আৰু এই ক্ষেত্ৰত বৰ্তমান ইতিমধ্যে 12খন 13খন জিলা সমাপ্ত হৈছে। উদ্দেশ্য প্ৰকৃতি সুৰক্ষা ৰক্তদান, এই সজাগতা অভিযানটো ৰক্তদান আৰু প্ৰকৃতি সুৰক্ষাৰ যি সজাগতা অভিযান আৰম্ভ কৰিছোঁ, প্ৰতিটো খোজ আমাৰ যিসকল বনকৰ্মী বন সুৰক্ষাৰ বাবে লাগি থাকোঁতে মৃত্যুবৰণ কৰিছে, যিসকল ভাৰতীয় সৈনিকৰ মৃত্যু হৈছে, যিসকল অসম আৰক্ষীৰ মৃত্যু হৈছে, শ্বহীদ হৈছে, তেওঁলোকৰ আত্মা চিৰশান্তি কামনা কৰি তেওঁলোকৰ স্মৃতিত এই যাত্ৰা উৎসৰ্গা কৰা হৈছে। মোৰ ঘৰ হৈছে দৰং জিলা, মোৰ থানা চিপাঝাৰ আৰু লগতে মোৰ গাঁওখনৰ নাম হৈছে ভেৰুৱা দল আৰু মোৰ নাম শ্ৰী গৌৰী শংকৰ কলিতা। এতিয়ালৈকে মই এনেকে বুলি কওঁতে মই 2019 বৰ্ষৰ 30 ডিচেম্বৰ দেলহিলৈকে গৈছিলোঁ। দেলহি 1 মাৰ্চত গৈ ৰাষ্ট্ৰপতি ভৱনৰ সন্মুখত পাইছিলোঁ আৰু তাৰপিছত এনেকে দৰং জিলাত বিভিন্ন কাৰ্যসূচী লৈ আহিছিলোঁ, পদযাত্ৰাৰ লগতে বৃক্ষৰোপণৰ কাৰ্যসূচীৰে। আৰু ইতিমধ্যে এতিয়া আকৌ দীঘলীয়া এক অনুষ্ঠান হিচাপে দীঘলীয়া পদযাত্ৰা বুলি ক'লে এই অসম যাত্ৰাটো আৰম্ভ হৈছে। আৰক্ষীয়ে সুৰক্ষা দিয়ে, হয় নিশ্চয়, অসম আৰক্ষীৰ সঞ্চালক ভাস্কৰ জ্যোতি মহন্ত ছাৰে যি মোক সহায় সহযোগিতা আগবঢ়াইছে সেয়া মই কৃতজ্ঞতা স্বীকাৰ কৰিবই লাগিব। আৰু লগতে এই ক্ষেত্ৰত সহায় কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱে।